এটা সারিয়ে কেক কাটিম মই কেক কাট আৰু এতিয়া কেক কাটাই গল পুৰা মুখ চাওক আপোনালোকে কি কৰি দিলে বিবেক দাই দেখিলে আপোনালোকে এতিয়া আমি মেঘালয় এন্ট্ৰি কৰিলোঁ আৰু এইটো আছিল নিজৰাটো ইয়াতে পুৰা বিবেক দাও পানী চানি খালে আৰু হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি ডিব্ৰুগড়ৰ পৰা বিবেক দা আহি আছে মোৰ ভিডিঅ'ত যে দেখিছিলে আপোনালোকে বিবেক দা আহি আছে আৰু মোক বেলেগ কিবা ছাৰপ্ৰাইজ দিব আৰু কি দেই আপোনালোকক দেখুৱাম আৰু এতিয়া বিবেক দাক মই লগ ধৰিবলৈ আহিছোঁ আমাৰ ৰাস্তালৈ আহিলোঁ বিবেক দা আহি আছে আৰু আপোনালোকে চাই থাকক আজি এতিয়া ফাইনেলি আহিবালে এয়া বিবেক দা আহিবালে বিবেক দা কেনেকুৱা ভাল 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 আপোনাক কিন্তু ছাৰপ্ৰাইজ গিফ্ট আনিছোঁ কেক কাটিব লাগিব কেক কেক থেংক ইউ বিবেক দা থেংক ইউ কেক কাটিব লাগিব যিহেতু তোমাৰ 2K ছাবস্ক্রাইবার কমপ্লিট কৰিলা আৰু কংগ্ৰেচুলেশ্যন থেংক ইউ দেই মাথো তোমাৰ কাৰণে ডিব্ৰুগড়ৰ পৰা গুৱাহাটী ঠিক আছে থেংক ইউ ঠিক আছে তো আলেগে ভাল ভাল ভিডিও কন্টেন্ট দি যোৱা আগবাঢ়ি যোৱা বহুত ভাল লাগিছে অতি সোনকালে তোমাৰ 10K যাতে হওক তাৰে কামনা কৰিলোঁ ব'লা এতিয়া আমাৰ ব'লা তোমালোকৰ ঘৰলৈ আৰু এতিয়া এইটো কেকটো বিবেক দা না এতিয়া কাটিম মই এইটো চাইডে কেক কাটিম মই কেক কাটিব ওলাইছোঁ আৰু এইটো চাইডে বিবেক দাক চাহ দিছোঁ এয়া বিবেক দা চাহ খাওঁ এতিয়া কেক কাটিবলৈ ওলাইছোঁ আপোনালোকে চাই দেখক কেক কাটো একেবাৰে এতিয়া বকুলে ধুনীয়াকৈ কাটিছে কেক কাটি আছোঁ মই এতিয়া মজা মজা আজি 2K হৈছে আৰু কেইদিনমান পাছত যাতে তাৰ 10K হওক 50 হওক তাৰপিছত 1 লাখ ছাবস্ক্রাইবার কমপ্লিট কৰক প্ৰথমে তুমি মাক দিয়া এই বকলৰ মাকক দিলে এই ভায়েকক দিলে এই বকলক এটা দিওঁ বকলৰ মোন দিবা মোৰ ক্ৰীম হেণ্ড আছে বকুলৰ চোৱা মুখখন কিমান ধুনীয়া হৈ গ'ল ফ্ৰেণ্ড লাভলিতকৈ বগা হৈ গ'ল মানুহটো এতিয়া কেক কটাই গ'ল বিবেক দা চাহ খাওঁ আৰু এতিয়া কেক কটাই গ'ল পুৰা মুখ চাওক আপোনালোকে কি কৰি দিলে বিবেক দাই বকুলৰ চেহেৰা চাওক ফ্ৰেণ্ড লাভলি বগা কৰিলো না আৰু এতিয়া চাহ খাওঁ বিবেক দা ফটো এটা মাংগিবলা এতিয়া আমি আহিলোঁ গাড়ী বিচাৰি নাপালোঁ চাইকেল লৈ যাব লগা হ'ল এতিয়া আমি যাম মেঘালয় বৰ্ডাৰত যাম বুলি ভাবিছোঁ মেঘালয় বৰ্ডাৰত যাম বুলি ভাবিছোঁ বৰ্ডাৰৰ কিমান যাব আৰু ভিতৰত যাম যাই পেলাই যাব পৰা আপোনালোকক দেখুৱাম বিবেক দাকো দেখুৱাম আৰু মই চাম আৰু আপোনালোকে চাই থাকক যিহেতু আৰু এতিয়া আমি চাইকেল লৈ এনেকৈ গৈছোঁ বিবেক দা মোৰ আগত সেয়া চাইকেল চলাইছে আজি বিবেক দা কেনেকুৱা লাগিছে চাইকেল চলাই হা চাইকেল চলাই কেনেকুৱা লাগিছে ভৰি বিষাইছে আপুনিতো ঘৰত চাইকেল নচলাই চাগে আৰু ৰাস্তাও বেয়া এইপানে আৰু এনেকুৱা প্ৰকৃতিৰ মাজে মাজে গৈ আছোঁ আৰু ভাল লাগিছে নাই প্ৰকৃতি প্ৰকৃতি খুৰা এয়া নেচাৰেলৰ মাজে মাজে গৈছোঁ আমি এতিয়া আমি আহি পালোঁ এয়া চাওক আপোনালোকে এইটো চাইডে চিধাই যায় মেঘালয় বৰ্ডাৰ আৰু এইটো চাইডে আছে চানডুবি যাব পাৰি আৰু ইয়াতে আছে চানডুবি 23 কিলোমিটাৰ আৰু মেঘালয়টো লেখা নাই ইয়াৰ পৰা 2 কিলোমিটাৰমান হ'ব মেঘালয় আৰু এতিয়া আমি মেঘালয় বৰ্ডাৰ যাম কেনেকুৱা এতিয়া মজা ফিল হৈছে খালি চাইকেল চলাই চলাই অৱস্থা বেয়া হৈ গৈছে কাৰণ কেলৈ যে আজি 15 বছৰমান চাইকেল চলোৱা নাছিলোঁ এতিয়া চাইকেল চলাব লগা হৈছে তো একো নাই ই মোক ভাল এটা এক্সপেৰিয়েঞ্চ দিছে বকুল থেংকছ আৰু বিশেষকৈ ভৰি বিষাই গৈছে এতিয়া আমি আৰু ইয়াৰ পৰা যাওঁ মেঘালয় বৰ্ডাৰ চাই থাকক আৰু এতিয়া আপোনালোকে চাওক এয়া কি ধুনীয়া পৰিৱেশ পূৰা গছ গছনিৰে ভৰা আৰু ইয়াৰ পৰা 1 কিলোমিটাৰ আছে মেঘালয় বৰ্ডাৰ আমি গৈ পাম আৰু এতিয়া আমি ইয়াতে আছোঁ আৰু ৰখিলোঁ বিবেক দাৰ বহুত ভাগ ধৰিছে বিবেক দাৰ বোলে 15 বছৰ চাইকেল চলোৱা নাই 15 বছৰমান আগতে চলাইছিল আৰু তাৰে বহুত ভাগ ধৰে 1 কিলোমিটাৰমান চলাই ৰখিব লগা হয় বিবেক দাৰ কাৰণে আৰু মোৰ কথা নাই মই চলাই থাকোঁ আপোনালোকে গমে পায় আৰু এনেকৈ গৈছোঁ ৰখি ৰখি বহুত দেৰি লাগিব বিবেক দাৰ কাৰণে আৰু 1 কিলোমিটাৰ আছে বেছি নাই গৈ পাম আৰু মেঘালয় বৰ্ডাৰ আৰু মেঘালয় বৰ্ডাৰ চাইকেল তাইকেলটো এই যাবলৈ চেষ্টা কৰিম ওপৰত গৈ আপোনালোকক মেঘালয়ৰ ঠাইবোৰো দেখুৱাম
আগতে দেখাইছিলো মই এটা ভিডিওত আৰু আজিও বিবেক দাৰ লগত আপোনালোকৰ আপোনালোকক দেখাম বিবেক দাক দেখাম চাই দেখ আৰু এয়া বিবেক দা ঘৰত ফোন কৰি আছিল ইয়াতে অকণমান ৰখিলোঁ আৰু ফটো চটো উঠিলোঁ আৰু এতিয়া আমি চাইকেল লৈ যাম আৰু একদাই লৈছে সেইখন চাইকেল মই এইখন লৈ আহিছোঁ আৰু এতিয়া আৰু ইয়াৰ পৰা যাওঁ আৰু এতিয়া আমি চাওক এয়া মেঘালয় বৰ্ডাৰ আহিলোঁ আৰু ইয়াতে সেইটো গেটটো আৰু ইয়াতে লিখা আছে মেঘালয় বৰ্ডাৰ আৰু আসাম বৰ্ডাৰ এনেকুৱা কিবা কিবি লিখা আছে আৰু এইটো শিৱ মন্দিৰ ওচৰতে আৰু আগত সেইটো গেটটো দেখিছে আমি এইটো গেটটো এইটো এনেকুৱা কাঠৰে গেট হয় আৰু এতিয়া আমি সেইটো চাইড যাম আৰু কিমান যাব বাৰু চাওঁ আপোনালোককো দেখুৱাম যিমান যাব পাৰোঁ দেখিলে আপোনালোকে এতিয়া আমি মেঘালয়ত এণ্ট্ৰি কৰিলোঁ আৰু মেঘালয়ৰ পুৰা বৰ্ডাৰ ভিতৰত সোমাই আহিলোঁ এতিয়া আমি মেঘালয়ত খোজকাঢ়িছোঁ চাইকেল ৰাতত লৈ আৰু এয়া পুৰা মেঘালয়ৰে সেইবোৰ ঠাইবোৰ চাওঁ আৰু ওপৰত যাম অকণমান চাইকেল নিব নোৱাৰিম চাগে থৈ পেলাই খোজকাঢ়ি যাম আৰু দেখুৱাম আপোনালোকক মেঘালয়ৰ ঠাইবোৰ বিগদা আহিলোঁ মেঘালয় থেংক ইউ থেংক ইউ এতিয়া আমি পুৰা পাহাৰৰ ওপৰত উঠি আহিলোঁ আৰু এয়া আপোনালোকে তলত এইবোৰ আৰু গৈ আছোঁ আৰু মানে ড্ৰোন কি কয় এইটো গোপ্ৰ গোপ্ৰ থকালে আপোনালোকক ধুনীয়াকৈ দেখুৱাব পাৰিলোঁ হয় অহা জাৰ্ণিটো কিন্তু দেখুৱাব নোৱাৰোঁ যিহেতু গোপ্ৰ নাই আৰু মেঘালয়ত এনেকৈ এখন হাতেৰে চাইকেল চলাই বা এখন হাতেৰে ভিডিঅ' কৰি যাব টান হয় তাৰ বাবে এনেকৈয়ে আমি দেখুৱাই গৈছোঁ ৰখি ৰখি মেঘালয় ঠাইবোৰ এয়া মেঘালয়ৰ ৰাস্তা এয়া পাহাৰৰ পাহাৰ এইখন আৰু এইবোৰ ঝাৰু দেখিছে আপোনালোকে ঘৰত যে খৰ যে সাৰে ঘৰত ব্যৱহাৰ কৰা ঝাৰু গছ আপোনালোকে যদি চিনি নাপায় এইবোৰ আৰু এয়া চাওক আপোনালোকে পুৰা পাহাৰ আৰু ইয়াৰ পৰা তলত ঠাইবোৰ দেখা পায় আৰু বেছি ধুনীয়া ধুনীয়া ঠাই দেখা পাব চাই থাকক ওপৰত গৈ আছোঁ আৰু আৰু এতিয়া বিবেক দা মেঘালয়ৰ ভিতৰত সোমাই কেনেকুৱা লাগিছে বহুত বহুত মজা লাগিছে আৰু এইটো যে মই যে আজি ইয়াত আহিব পাৰিছোঁ মেঘালয় বৰ্ডাৰ হওক বা আৰু এডোখৰ কি জেগা আছিলে চান্দুবি চান্দুবি হওক বা এনেকুৱা ধুনীয়া ধুনীয়া জেগাবিলাক চাবলৈ যে পাইছোঁ সেইটো মোৰ কাৰণে বিশেষকৈ মোৰ কাৰণে কেতিয়াও সম্ভৱ নাছিলে জাষ্ট বকুলৰ কাৰণে সম্ভৱ হৈছে তো বকুলক মেনি মেনি থেংক ইউ আৰু বিশেষকৈ আপোনালোকে প্লিজ বকুলৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰক বহুত কষ্ট বনাইছে এই ভিডিঅ'টো আৰু বিশেষকৈ ময়ো ইয়াত আজি আহিছোঁ বহুত ধুনীয়া জেগা মোৰো চেনেল এটা আছে আপোনালোকে চাব ডিছক্ৰিপশ্যনত লিংক আছে বিবেক দাস চাই দিব এইটো ভিডিঅ'ৰ লিংকটো ডিছক্ৰিপশ্যনত চেনেল ডিছক্ৰিপশ্যনত ইয়াৰ লিংকটো থাকিব প্লিজ আপোনালোকে চাব আৰু সেয়াই আৰু থেংক ইউ বকুল অলপ বেছি কৈছে আৰু এতিয়া আৰু ওপৰলৈ গৈছোঁ চাই থাকক এতিয়া এতিয়া আৰু আমি মেঘালয় বৰ্ডাৰ পৰা প্ৰায় 2 কিলোমিটাৰমান উঠি আহিলোঁ ওপৰত আৰু বহুত ভাগৰ ধৰিল মোৰো ধৰিছে বিবেক দাৰ আৰু বেছি ধৰিছে ভাগৰ আৰু ইয়াতে অকণমান সময় বহে বিবেক দায়ো বহে মোৰ বহু আৰু চাওক আপোনালোকে সেয়া ভিউটো কি ধুনীয়া গোটেই পাহাৰে পাহাৰে এইবোৰ আৰু আমি প্ৰায় 3 কিলোমিটাৰমান আহিলোঁ আৰু ইয়াতে পুৰা দোকান চোকান নাপায় যিহেতু আৰু পানী পিয়া লাগিলে খাবৰ কাৰণে ইয়াতে পুৰা নিজৰা আছে এনেকৈ নিজৰাৰ পৰা পানী আহিছে আৰু ইয়াতে ইয়াতে খানা চানা খাইছিল চাগে আৰু এয়া নিজৰা চাওক আপোনালোকে দেখুৱাইছোঁ আপোনালোকক আৰু এইটোৱে হ'ল নিজৰাটো এয়া পানী খাব পাৰি ইয়াত বাহিৰে বঢ়িয়াকৈ বনাই থৈ দিছে পানী চানী খাব পৰাকৈ বিৰক্তে পানী খাব নেকি খাম খাম পানী খাম পানী খাব পুৰা নিজৰা পানী আৰু চাওক এইটো চাইডে পাহাৰ এইখন পাহাৰৰ পৰা আহিছে পুৰা পানী আৰু কিবা এটা ভাল লাগিছে ভিউটো বঢ়িয়া আৰু এইটোৱে আছিল নিজৰাটো ইয়াতে পুৰা বিয়েকদেও পানী চানী খালে আৰু পুৰা জংঘল এই নিজৰাটো পুৰা পাহাৰৰ ওপৰৰ পৰা আহিছে পানীবোৰ আৰু এতিয়া আমি ইয়াৰ পৰা যাওঁ মই পানী নাখালোঁ মোৰ নিজৰা পানী খালে চৰ্দি লাগে আৰু ফ্ৰিজৰ পানীবোৰ খালে চৰ্দি লাগে তাৰ বাবে মই পানী ঠাণ্ডা পানী নাখাওঁ আৰু এতিয়া ইয়াৰ পৰা আৰু ওপৰলৈ যাম আপোনালোকক ওপৰলৈ গৈ কিমান ধুনীয়া ধুনীয়া ভিউ দেখিব পাৰোঁ লগতে আমিও চাম আৰু আপোনালোককো দেখুৱাম আৰু বিবেকদাকো দেখুৱাই আছোঁ আৰু চাই থাকক আপোনালোকেও আৰু বহুত ভাল লাগিছে বিবেকদা আৰু বিবেকদাই কৈ আছে আৰু লগতে মোৰো ভাল লাগিছে আৰু আপোনালোকৰ হয়তো ভাল লাগিছে আৰু এতিয়া ইয়াৰ পৰা আমি এটা ধুনীয়া ভিউ দেখি আছোঁ কিন্তু আপোনালোকে হয়তো দেখা নাই বহুত কুঁৱলী হৈ আছে কুঁৱলীৰ বাবে আৰু গছ গছনিও বহুত আছে আৰু কুঁৱলী তাৰ বাবে এয়া আপোনাৰ আমি ধুনীয়াকৈ দেখিছোঁ ধুনীয়া এটা ভিউ আৰু কি ক'ম আৰু বহুত ভাল লাগি আছে আৰু এতিয়া মানে চাইকেলখন ঠেলি ঠেলি লৈ গৈ আছোঁ মেঘালয়ৰ ওপৰত পাহাৰৰ ওপৰত মানে আৰু আহোঁতে পুৰা চাইকেল চলাই আহিম পুৰা মজা লাগিব
আৰু এতিয়া আমি 3.5 কিলোমিটাৰ মান আহিলোঁ। ওপৰত আহি পুৰা এই জংগলে দেখি আছোঁ। আৰু এতিয়া আমি ইয়াৰ পৰা উভতি যাওঁ বুলি ভাবিছোঁ আৰু বেলেগ বেলেগ ঠাইত যাম। চান্দুবি যাম বুলি ভাবিছোঁ। এই চান্দুবি এতিয়া আমি গাড়ীত যাম বুলি ভাবিছোঁ। স্কুটি এখন ফোন মাৰিছোঁ আহি আছে আৰু ইয়াৰ পৰা উভতি যাওঁ। আৰু আৰু বিশেষকৈ বহুত ভাল লাগিলে ইয়াত আহি মেলি, ভাল এটা এক্সপিৰিয়েঞ্চ পালোঁ। কাৰণ জীৱনত মই চাইকেল চলাই তেনেকৈ পোৱা নাছিলোঁ। কাৰণ বুকলৰ কাৰণে এটা মই অসম্ভৱ কাম এটা সম্ভৱ কৰি দিলোঁ। আজি চাইকেল চলাই 3.5 কিলোমিটাৰ আহিছোঁ। তাৰ উপৰিও আৰু বাকীডোখৰতো আছে, কমচে কম আজি 12 কিলোমিটাৰ মই চাইকেল চলোৱা হ'ল। তো থেংক ইউ। আৰু বিশেষকৈ মোৰো এটা চেনেল আছে, বিবেক ট্ৰেভেল এণ্ড ফুড ব্লগছ, ডিছক্ৰিপশ্যনত লিংকটো দিব চাগে। তো আপোনালোকে প্লিজ মোক ছাপৰ্ট কৰক। আপোনালোকক ছাপৰ্ট কৰিলে মই আৰু আগবাঢ়ি যাম বুলি আশা কৰিছোঁ। আৰু বিশেষকৈ মই খোৱা আৰু বিশেষকৈ ফুৰাৰ ওপৰত ভিডিঅ'টো বনাওঁ। তো সেয়ে ভিডিও আজি ইয়াতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব। আৰু আজি লৈ ইয়াতে বাই বাই। আৰু নেক্সট ভিডিঅ' আছে, আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।